গছ থাকিলেহে মানুহ থাকিব। আজি 5 জুন, আজি বিশ্ব পৰিৱেশ দিৱস। প্ৰকৃতি সংৰক্ষণৰ বাবে মানুহৰ অফুৰন্ত অৱদান জড়িত হৈ থাকে। আৰু 5 জুনৰ দিনা প্ৰকৃতিৰ বাবে পালন কৰা হয় এটা দিৱস। প্ৰকৃতি সংৰক্ষণেই হ'ল মানৱ জাতিৰ সুৰক্ষা। প্ৰত্যেক বছৰে এটা মূল মন্ত্ৰ আগত ৰাখি পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস। 2020 চনৰ 5 জুন অৰ্থাৎ বিশ্ব পৰিৱেশ দিৱসৰ থিম বা মূল মন্ত্ৰ হ'ল টাইম ফৰ নেচাৰ। প্ৰকৃতিৰ বাবে এই সময়ৰ লক্ষ্য হৈছে জীৱনক উৎসাহ যোগাই পৃথিৱী আৰু মানৱ জীৱন উন্নত কৰাৰ। পৃথিৱীখন সেউজীয়াময় কৰি তোলাৰ বাবে অপ্ৰাণ চেষ্টা চলাইছে মানৱ সমাজে। বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো মুখ্যমন্ত্ৰীয়ে সৰ্বানন্দ সোণোৱালে সকলোকে 1 কোটিকৈ গছপুলি ৰোপণ কৰি প্ৰকৃতি সেউজীয়া কৰি ৰখাৰ আহ্বান জনাইছিল। আৰু এই আহ্বান স্বৰূপে নলবাৰী বিধানসভা সমষ্টিৰ বিধায়ক অশোক শৰ্মাই আজি নিজৰ সমষ্টিৰ বিভিন্ন ঠাইত গছপুলি ৰোপণ কৰে। আজি বিশ্ব পৰিৱেশ দিৱস। অসমৰ মাননীয় জনপ্ৰিয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই প্ৰতিগৰাকী ব্যক্তিকে 1টাকৈ গছপুলি ৰুই এই বিশ্বক সেউজীয়া কৰাৰ যি আহ্বান জনাইছে তার পরিপ্রেক্ষিতত আমার নলবাৰী জিলা প্রশাসনের পৰা আজি আমি 31 নম্বর রাষ্ট্রীয় ঘাইপথর এই বরকুড়াস্থিত এই ঠাইখিনিত আমি আজি প্রায় 500 জোপা গছপুলি রোয়ার পরিকল্পনা লৈছো। আনফালে এফালে যদি একাংশই প্রকৃতি ধ্বংসযজ্ঞ চলাইছে, তার বিপরীতে নলবাৰীৰ এগৰাকী প্রকৃতি প্রেমীয়ে নিজ প্রচেষ্টাৰে গড় দিছে এখন উদ্যান। নলবাৰী জিলাৰ সৰিয়হতলীৰ গৈবাৰী চুবুৰীৰ বাসিন্দা যোগেশ বড়ো নামৰ এগৰাকী ব্যক্তি আৰু 60 বছৰীয়া যোগেশ বড়োৱে নিজাববীয়াকৈ গঢ়ি তুলিছে এখন চেগুন গছৰ বাগিচা। প্ৰায় 12-15 বিঘাৰো অধিক মাটিত ৰোপণ কৰিছে চেগুন গছ আৰু এতিয়া 10,000ৰো অধিক মূল্যৱান গছেৰে ভৰপূৰ এই অৰ্কিড উদ্যানখন নিজ হাতে গঢ় দি প্ৰকৃতিপ্ৰেমৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে যোগেশ বড়োৱে। মোৰ নাম শ্ৰী যোগেশ বড়ো। মোৰ উদ্যানখন মোটামুটি ধৰক 2006-07 মানৰ পৰা আৰম্ভ কৰিছোঁ। গোটেই অসমখনৰ প্ৰায় এই গছ গছনি কাটি ছিঙি প্ৰাকৃতিক দুৰ্যোগবিলাক নমাই আনি আছে। গতিকে সেই হেৰিটোক লৈ মই আজি যি ধৰণত মোৰ কঠোৰ পৰিশ্ৰমৰ মাজেদি মোৰ নিজৰ কেবিটেল খাটাই আজি মই এনেকুৱা ধৰণৰ হেৰিবিলাকত বনাইছোঁ আৰু কি। প্ৰকৃতি সংৰক্ষণ আমাৰ দায়িত্ব। মানৱ সমাজে প্ৰকৃতিক জীয়াই ৰাখিলেহে পৃথিৱীখন সুন্দৰ আৰু সেউজীয়া হৈ পৰিব। আৰু কাহানিও নহওক প্ৰকৃতি ধ্বংসকাণ্ড, সকলোৱে 1টাকৈ গছপুলি ৰুই প্ৰকৃতিক সংৰক্ষণ কৰিবলৈ ওলাই আহক। ব্যুৰো ৰিপৰ্ট, টাইম 8।